হেল্ল' ফ্ৰেণ্ডছ, আপোনালোকে নিশ্চয় সকলো ভালেই আছে। মই আজি আপোনালোকলৈ এটি অন্য ভিডিঅ' আনিব বিচাৰিছোঁ আৰু মোৰ এই ভিডিঅ'টোত আপোনালোকক দেখুৱাই যাম মোৰ এগৰাকী বন্ধু নীলমণি শৰ্মা। তেখেতে ছিংগাপুৰ আৰু মালয়েছিয়ালৈকে আজি কিছুদিন পূৰ্বে গৈছিল। তেখেতে মোৰ বাবে বহুকেইটা ভিডিঅ' শ্বুট কৰিছে আৰু তেখেতৰ এই ভিডিঅ'বিলাক মই সংগ্ৰহ কৰি আজি এটা ভিডিঅ' আপোনালোকে আগবঢ়াব বিচাৰিছোঁ। নিশ্চয় চাই ভাল পাব। আহক আমি ভিডিঅ'টোলৈ আগবাঢ়ো। যদি ভিডিঅ'টো চাই ভাল লাগে এটা লাইক কৰিব আৰু প্লিজ প্লিজ ছাবস্ক্রাইব কৰিব বুলি আশা কৰিলোঁ।
that will help you out with photos of the night.